মেগা অপিনিয়ন প'ল স্বাগতম জনাইছোঁ দেশৰ সৰ্ববৃহৎ অপিনিয়ন প'ল আজি এই পাঁচশ ওঠৰটা আসনখন আসনৰ বাবে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এই অপিনিয়ন প'ল কৰা হৈছে বিজ্ঞানসন্মতভাৱে দহটা ফিল্ড এজেঞ্চিক দায়িত্ব দিয়া হৈছে প্ৰতিজন ব্যক্তিৰ ভিডিঅ' ৰেকৰ্ডিং কৰা হৈছে প্ৰতিজন সাক্ষাৎ গ্ৰহণ কৰোঁ তাক জি পি এছ ট্ৰেক কৰা হৈছিল জি পি এছ ফেঞ্চিং কৰা হৈছিল প্ৰতিজন সাক্ষাৎকৰ্তাই নিৰ্দিষ্ট সময়ৰ ভিতৰতেই কৰিব লাগিছিল আৰু এই তথ্যসমূহ কেইবাবাৰো পুনৰীক্ষণ কৰা হৈছে আৰু পুনৰ টেলিফোনযোগে বা প্ৰত্যক্ষভাৱে গৈ আকৌ সোধা হৈছে যে আপোনাৰ এই সাক্ষাৎকাৰ নিছিল নে আপুনি নিজে কৈছেনে আপোনাৰ উত্তৰখিনি এতিয়াও আপুনি সেইমতেই দিবনে সলনি কৰিব নেকি বিভিন্ন ধৰণৰ বিজ্ঞানসন্মত প্ৰক্ৰিয়া আৰু সাৱধানতা অৱলম্বন কৰা হৈছে আৰু তাৰপাছত এই পৰিসংখ্যা আমি বিৰতিলৈ যোৱাৰ পূৰ্বে প্ৰকাশ কৰিছিলোঁ যে মেজিক নাম্বাৰ অতিক্ৰম কৰিছে আমাৰ হাতত স্ক্ৰীণত নতুন ৰাজ্য আহিছে কাৰণ আমি দেখিছোঁ মেজিক নাম্বাৰ অতিক্ৰম কৰি শক্তিশালী স্থিতি লৈছে তিনিশ দুখন আসন গতিকে আমি চেষ্টা কৰিম কোনকেইখন ৰাজ্যৰ ফলাফল আমাৰ হাতলৈ অপিনিয়ন প'লৰ ফলাফল আহিল অন্ধ্ৰপ্ৰদেশৰ আহিছে অন্ধ্ৰপ্ৰদেশত ওঠৰখন আসন বিজেপিৰ পঞ্চাছ শতাংশ ভোট ৱাই এছ আৰ চি তেওঁলোকৰ ৱাই এছ আৰ চিৰ তেওঁলোকৰ একচল্লিছ শতাংশ ভোট সাতখন আসন আৰু অন্যান্য ন শতাংশ কিন্তু আসন নাই আন এখন ৰাজ্য হ'ল অন্ধ্ৰপ্ৰদেশৰ পিছত আনখন ৰাজ্যলৈ যাবলৈ চেষ্টা কৰিম ঝাৰখণ্ডত ৰাজনৈতিক অথিৰ অস্থিৰতা চমন ইডিৰ চমন গ্ৰেপ্তাৰ এয়া দীঘলীয়া পৰিক্ৰমা বাৰখন বিজেপিৰ আৰু দুখন আসন কংগ্ৰেছৰ হাতত থাকিব আঠাৱন্ন শতাংশ আৰু বত্ৰিছ শতাংশ অন্যান্যৰ হাতত দহ শতাংশ ভোট চেয়াৰ থাকিব ঝাৰখণ্ডত বাৰ দুই পাৰ্থৰ ওচৰলৈ এবাৰ যাম পাৰ্থ আছে যদি ো এই অপিনিয়ন প'লত যোৱা খেলি মেলি হৈছে একে আছে ধাৰাটো কি চাব বিচাৰিছো আলোচনালৈ যোৱাৰ পূৰ্বে পৰা আপোনাৰ হাতত বা আমাৰ দৰ্শকৰ হাতত আমাৰ অপিনিয়ন প'ল দুহেজাৰ চৌবিশৰ অপিনিয়ন পলৰ তথ্যসমূহ আছে এতিয়া অন্ধ্ৰপ্ৰদেশৰ মেপখন মোৰ সন্মুখত আছে দুহেজাৰ ঊনৈশৰ ফলাফলৰ বিশ্লেষণ আগবঢ়াম মধ্য ক্ষমা কৰিব অন্ধ্ৰপ্ৰদেশ দিখণ্ডিত হোৱাৰ পিছত অন্ধ্ৰপ্ৰদেশৰ হাতত থাকিলে পঁচিছখন আসন ৰাজ্য লোকসভাৰ পঁচিছখন আসন দুহেজাৰ ঊনৈছত মন কৰক ৱাই এছ আৰ কংগ্ৰেছে বাইছখন আসন পাইছিলে আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ হৈছে ঊনপঞ্চাছ দশমিক শূন্য ছয় শতাংশ প্ৰায় ঊন ঊনপঞ্চাছ শতাংশ এন ডি এ বিজেপি নেতৃতাধীন এন ডি এ তিনিখন আসনহে পাইছিল কিন্তু ভোট শ্বেয়াৰ কম নহয় ছিয়াল্লিছ দশমিক ছয় শূন্য শতাংশ অৰ্থাৎ প্ৰায় সাতচল্লিছ শতাংশ তেওঁলোকৰ ভোট শ্বেয়াৰ ৱাই এছ আৰ ৰাজশেখৰ ৰেড্ডী ৱাই এছ আৰ কংগ্ৰেছতকৈ তেওঁলোকৰ ৱাই এছ আৰ কংগ্ৰেছতকৈ তেওঁলোকৰ ভোট শ্বেয়াৰ মাত্ৰ ডেৰ শতাংশহে কম কংগ্ৰেছ ইণ্ডিয়া তেতিয়াৰ কংগ্ৰেছ দল এক দশমিক চাৰি ন শতাংশহে ভোট শ্বেয়াৰ পাইছিলে মন কৰিব অন্ধ্ৰপ্ৰদেশত কিন্তু এন ডি এ দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত এন ডি এৰ সৈতে টি ডি পি তেলেগুদেশম পাৰ্টি বা চন্দ্ৰবাবু নাইডু নাছিলে এইবাৰ চন্দ্ৰবাবু নাইডু সংযুক্ত হৈছে আৰু ৱাই এছ আৰ ৱাই এছ আৰ কংগ্ৰেছ পাৰ্টিত এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে আৰু খুব সম্ভৱ এইবাৰো তেওঁলোকে এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব কিন্তু ৱাই এছ আৰ ৰা ৱাই এছ আৰ কংগ্ৰেছ পাৰ্টীৰ যিজন নেতা ৱাই এছ জগনমোহন ৰেড্ডীৰ ভগ্নী শৰ্মিলা ৰেড্ডী কিন্তু কংগ্ৰেছৰ সভাপতি সভানেত্ৰী অন্ধ্ৰপ্ৰদেশ কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভানেত্ৰী গতিকে এইবাৰ কংগ্ৰেছে কেনেধৰণৰ ফলাফল দেখুৱাই সেয়া লক্ষণীয় হ'ব অৰ্থাৎ দুহেজাৰ ন চনলৈকে অন্ধ্ৰপ্ৰদেশৰ যিজন কংগ্ৰেছৰ মুখ্যমন্ত্ৰী আছিল সবাতোকৈ জনপ্ৰিয় নেতা আছিল ৱাই এছ ৰাজখৰ ৰেড্ডী তেওঁৰ এজন পুত্ৰ ৱাই এছ আৰ ৱাই এছ আৰ কংগ্ৰেছৰ মুৰব্বী তথা অন্ধ্ৰপ্ৰদেশৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু তেওঁৰ কন্যা অৰ্থাৎ জগনমোহন ৰেড্ডীৰ ভগ্নী কংগ্ৰেছৰ মুৰববী গতিকে এই যুঁজখন ভাতৃ বনাম ভাতৃ বনাম ভাঙ্নী হৈছে যদিও কিন্তু দুহেজাৰ চৈধ্য নিৰ্বাচন লৈ যাওঁ দুহেজাৰ চৈধ্য নিৰ্বাচনৰ তালিকা আহিছে দুহেজাৰ ঊনৈশতকৈ কালাৰফুল কিন্তু অন্ধ্ৰপ্ৰদেশৰ মেপখন দুহেজাৰ চৈধ্য নিৰ্বাচনৰ সন্দৰ্ভত দুহেজাৰ চৈধ্য নিৰ্বাচনত পঁচিছখন আসন কংগ্ৰেছৰ ফলাফল ক্ষমা কৰিব বিজেপিৰ ফলাফল কিন্তু ভাল দুহেজাৰ ঊনৈছতকৈ বিজেপিৰ ফলাফল ভাল আছিলে গতিকে সোতৰখন আসন তেওঁলোকে পাইছিলে আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে সাতত্ৰিছ দশমিক সাত দুই শতাংশ আৰু ৱাই এছ আৰ কংগ্ৰেছ পাৰ্টীয়ে আঠখন আসন পাইছিলে প্ৰত্যাহ্বান যথেষ্ট তেওঁলোকে দিছিলে বিজেপিক আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ পঞ্চল্লিছ দশমিক তিনি তিনি শতাংশ কংগ্ৰেছ শূন্য তিনি দশমিক সাত পাঁচ শতাংশ তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে কিন্তু মন কৰিব আদাৰ্ছৰ শূন্য এখনো এখন পোৱা নাই তিনি দশমিক ন শূন্য মন কৰিব এইখন ৰাজ্যতে দেখা পোৱা গ'ল কংগ্ৰেছৰ যি শক্তি সেই শক্তি ক্ষমা কৰিব বিজেপিৰ যি শক্তি সেই শক্তি দুহেজাৰ চৈধ্যৰ তুলনাত দুহেজাৰ ঊনৈছত মাত্ৰ অন্ধ্ৰপ্ৰদেশত এতিয়ালৈকে মই বিশ্লেষণ কৰা ৰাজ্য আজিৰ দিনটোৰ ভিতৰত মাত্ৰ অন্ধ্ৰপ্ৰদেশকহে দেখাবলৈ হ্ৰাস পোৱা আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছ এনে এটা দল বা ইণ্ডিয়াল বুলি লিখা হৈছে কংগ্ৰেছ এনে এটা দল যিটো দলৰ শক্তি মাত্ৰ অন্ধ্ৰপ্ৰদেশত কিছু পৰিমাণে বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল অন্ধ্ৰপ্ৰদেশৰ বেলিকা দুহেজাৰ ন চনৰ মই যদি পৰি সমীক্ষাটো দেখুৱাওঁ বিশ্লেষণ দেখুৱাওঁ দুহেজাৰ ন চনৰ পঁচিছখন আসনত কংগ্ৰেছৰ ভাল ফলাফল স্বাভাৱিকতে কংগ্ৰেছে গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে আৰু দুহেজাৰ ন চনত দুহেজাৰ ন চনত মোৰ মনত পৰা নাই ৱাই এছ ৰাজশেখৰ ৰেড্ডীৰ মৃত্যু নিৰ্বাচনৰ পূৰ্বে হৈছিল নে নিৰ্বাচনৰ আগতে হৈছিলে কিন্তু কংগ্ৰেছে একৈছখন আসন পাবলৈ সক্ষম হৈছিল ভোট চেয়াৰ বিয়াল্লিছ দশমিক এক ছয় শতাংশ বিজেপিৰ নেতৃত্বাধীন এন ডি এ চাৰিখন আসন পাইছিলে অৰ্থাৎ দুহেজাৰ চাৰি দুহেজাৰ চৈধ্য চনৰ পাৰফৰ্মেঞ্চতকৈ ভাল পাৰফৰ্মেঞ্চ বিজেপিৰ পঁয়ত্ৰিছ দশমিক চাৰি পাঁচ শূন্য ভোট পাইছিলে ৱাই এছ আৰ ৰাজশেখৰ অৰ্থাৎ মই এতিয়া পুনৰ মোৰ তথ্যটো শুদ্ধ কৰি দিওঁ নিৰ্বাচনৰ পূৰ্বেই ৰাজশেখৰ ৰেড্ডীৰ হেলিকপ্টাৰ এক্সিডেণ্টত মৃত্যু হৈছিলে আৰু তেওঁৰ মৃত্যু হোৱাৰ পিছত এই দলটোৱে আত্মপ্ৰকাশ কৰিছিল এই দলটোৱে আত্মপ্ৰকাশ কৰাৰো এক কাহিনী আছে ভিতৰুৱা কাহিনী আছে যেতিয়া ৱাই এছ আৰ ৰাজশেখৰ ৰেড্ডীৰ পত্নী আৰু তেওঁৰ পুত্ৰ জগনমোহন ৰেড্ডী ছোনিয়া গান্ধীৰ ওচৰলৈ গৈছিলে তেতিয়া তেওঁলোকক ভাল ব্যৱহাৰ কৰা নাছিলে ইত্যাদি ইত্যাদি কথা শুনা যায় গতিকে পিতৃৰ মৃত্যুৰ পিছত দলটোৱে আত্মপ্ৰকাশ কৰিছিল দুহেজাৰ ঊনৈছ চনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে দুহেজাৰ ন চনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে কিন্তু তেওঁলোকে ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হোৱা নাছিলে আৰু বাইছ দশমিক আদাৰছে বাইছ দশমিক চাৰি শতাংশ সক্ষম হৈছিলে হয় পাৰ্থক্য ধন্যবাদ জনাইছোঁ আপোনাৰ ওচৰলৈ পুনৰ আহিম নতুন ৰাজ্যৰ সমীকৰণলৈ কিন্তু পৰিসংখ্যা এবাৰ মই ক'ব বিচাৰিছোঁ তিনিশ দুই এই পৰ্যন্ত এন ডি এ এই পৰ্যন্ত যিসমূহ অপিনিয়ন প'লৰ ৰাজ্যৰ আমি তথ্য পাইছোঁ তিনিশ দুই আৰু আঠষষ্ঠিখন আসন এই মুঠ সংখ্যা গতিকে চাৰিশ দুখন আসনৰ এই পৰ্যন্ত পৰিসংখ্যা আহিছে অন্ধ্ৰপ্ৰদেশত বিজেপিৰ ফলাফল ভাল ৱাই এছ আৰ সাতখন আসনত সীমাবদ্ধ হৈ থাকিব ইয়াৰ পূৰ্বৰ নিৰ্বাচনত বিজেপিৰ ফলাফল সিমান সন্তোষজনক নাছিল কিন্তু তাৰ আগৰ নিৰ্বাচনৰ ফলাফল সন্তোষজনক আছিল আৰু এই পৰিসংখ্যা অত্যন্ত গুৰুত্বপূৰ্ণ কথা নিৰ্বাচনৰ বহু বিষয় আছে আমি ঝাৰখণ্ডৰ পৰিসংখ্যাও স্ক্ৰীণত দেখুৱাইছোঁ বাৰখন আসন আমি ভোটৰ শতকৰা হাৰ আমাৰ যি উত্তৰদাতাসকল উত্তৰদাতাসকলৰ চেম্পুল পাৰ্চেণ্টেজ আমি দিছোঁ আমি প্ৰথমতে মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰত ওলাইছোঁ গোপাল শৰ্মা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে দিলীপ চন্দন ডাঙৰীয়া আছে জ্যেষ্ঠ সাংবাদিক দীৰ্ঘ ৰাজনৈতিক সামাজিক বিভিন্ন বিষয়ৰ ওপৰত বিশ্লেষণ কৰি আহিছে মোৰ সৈতে চাইদুল ইছলাম ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাক বিশ্লেষক আৰু মোৰ সৈতে বিজেপিৰ প্ৰতিনিধি ঋতুপৰণ শৰ্মা ডাঙৰীয়া আছে আপোনাকো স্বাগতম জনাইছোঁ আমি সমগ্ৰ বিষয়টো কংগ্ৰেছৰ প্ৰতিনিধিৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ এইটো আপোনাৰ দুহেজাৰ চৌবিছৰ নিৰ্বাচন কাষ চাপি আহিছে যিকোনো দিনতে হয়তো ইলেকশ্যন ডিক্লেয়াৰ কৰিব আজিকালি ইট হেজ বিকাম এ বিগেষ্ট ফেষ্টিভেল ইন ইণ্ডিয়া নিৰ্বাচনটো নিৰ্বাচনৰ ঠিক আগে আগে বিভিন্ন এজেঞ্চিয়ে ডি কেৰি আউট অপিনিয়ন প'ল আৰু ছাৰ্ভে তেওঁলোকে কৰে কোন পাৰ্টীয়ে কি ধৰণে এটা কথা নিৰ্বাচন ডিক্লেয়াৰ কৰাৰ পাছত নিৰ্বাচন হোৱালৈকে ডেৰ আৰ মেনি ফেক্টৰছ ডেট ৱৰ্ক ইন এ গ্ৰাউণ্ড আৰু আজিৰ যিটো প্ৰজেকচন ডেট মে চেইঞ্জ ৰেপিডলি ইট হেপেনছ এণ্ড আৰু এইটো আমি দেখিছোঁ আগতে আপোনাৰ ৰিচেণ্ট পাঁচখন ষ্টেটত যিটো ইলেকশ্যন হৈ গ'ল ইভিন ইট ৱাজ প্ৰজেক্টেড কংগ্ৰেছ টু ডু বেথাৰ বাট দেট নট হেপেন কিন্তু বহুতে কৈছিলে বহুতে যিখিনি ছাৰ্ভে কৰিছিলে বিভিন্ন ধৰণৰ এটা এজ এটা ইণ্ডিয়া টুডেৰ হেৰিটো বাদ দি পেলাই বাকীবিলাক চব ভুল হ'ল ভুল বুলি প্ৰমাণিত হ'ল কারণ বহুতে কে ছত্তিশগড় কংগ্রেস ফর্ম দ্য গভর্নমেন্ট আর বহুতে যে যেভিন মধ্যপ্রদেশত কংগ্রেস গভর্নমেন্ট ফর্ম এ ধৰণৰ কথা বট যেই নাক মানে কলোয়ই যে ইটস এ বিগেস্ট ফেস্টিভেল এই সময় মেনি তেওঁলোকে এই অপিনিয়ন এটা ক্রিয়েট কৰিব সার্ভে এটা কৰিব পাৰে আৰু আজকালি এনেকুৱাও হয় যে পার্টি বিভিন্ন রাজনৈতিক পলিটিক্যাল পার্টিও নিজস্বভাৱে এনেকুৱা ধৰণৰ ছাৰ্ভেবিলাক কেৰি আউট কৰে তেতিয়া এতিয়া আমাৰ আজি দুহেজাৰ চৈধ্যৰ যিটো প্ৰেক্ষাপট আছিলে ইলেকশ্যনৰ আৰু দুহেজাৰ ঊনৈছৰ যিটো প্ৰেক্ষাপট আজিৰ প্ৰেক্ষাপটৰ লগত কিন্তু এটা ডেৰছে ভাজ ডিফাৰেঞ্চ সেই সময়ৰ দুহেজাৰ চৈধ্য চনৰ এটা চেইঞ্জ ফৰ দ্য গভমেণ্ট সেই কনচেপ্টটোত এটা মানে তেওঁলোকে বিৰোধী গোটেইখিনি একগোট হৈ কৰিছিলে আৰু আল্টিমেটলি গভমেণ্ট সলনি হৈছিল দুহেজাৰ ঊনৈছত কিন্তু সেইটো বস্তু নাছিলে কিন্তু সেই সময়তে আনফৰ্চুনেটলি পুলৱামাত যিটো ঘটনা ঘটিলে আৰু শাসনিধিষ্ট ভাৰতীয় জনতা পাৰ্টীয়েও যিটো আপোনাৰ ষ্ট্ৰাইক আপোনাৰ পাকিস্তানত যিটো হেৰি কৰিছিলে সেইটো এটা তেওঁলোকে বৰ সুন্দৰভাৱে পলিটিকেলি সেইটো তেওঁলোকে ইছ্যু ৰাইজৰ আগত দাগি ধৰি সেইখিনিও তেওঁলোকে ছাপৰ্ট কৰিব পাৰিছিলে গতিকে সেইধৰণে এটা দুহেজাৰ ঊনৈছ চনত সেইটো এটা ছাপৰ্টৰ কাৰণে এটা নেশ্যনেলিষ্টিক তেওঁলোকে এটা ফিলিংছ আনি সেই নিৰ্বাচনত তেওঁলোকক এটা যথেষ্টখিনি সহায় কৰিছিলে আৰু তেওঁলোকে আহিছিল দুহেজাৰ চৈধ্য চনত চৌৰাল্লিছখন আসন পোৱা কংগ্ৰেছে দুহেজাৰ ঊনৈছ চনত তাতোকো বেয়া পৰিস্থিতিৰ সন্মুখীন হৈ কিন্তু শাসনৰ সংখ্যা কিছু হ'লেও বৃদ্ধি কৰিবলৈ সক্ষম হৈছিল আৰু বহু ক্ষেত্ৰত দেখা গৈছিল যে কংগ্ৰেছ ইনফেক্ট ইন মেনি ষ্টেটছ আমাৰ অৰ্গেনাইজেশ্যনেল যিটো আপোনাৰ ষ্ট্ৰেংথ ডেট ৱাজ ইন দিছ ৰে বহু ক্ষেত্ৰত আমাৰ এইবিলাক নৰ্থ ইষ্টতে আমি দেখিছোঁ যে আমাৰ যিবিলাক এখন ষ্ট্ৰং হোল্ড আছিলে সেইবিলাক এতিয়া আপোনাৰ আজি আজি অলপ এতিয়া আপোনালোকে দেখুৱাই আছে অন্ধ্ৰপ্ৰদেশৰ কথা অন্ধ্ৰপ্ৰদেশত আমাৰ কংগ্ৰেছক মানে এনেকুৱা এটা হৈ গ'ল যে অন্ধ্ৰপ্ৰদেশখন ভাঙি পেলাই যিটো তেলেংগানা আৰু তাৰ কাৰণে কংগ্ৰেছে দায়িত্ব তেনেকুৱা এটা মানে তেওঁলোকৰ মাজত সোমালে আৰু একচুৱেলি তেওঁলোকে মানে কংগ্ৰেছক নাট কৰি পেলাইছিলে কিন্তু লাহে লাহে আজি এই পৰিস্থিতিবিলাক সলনি হৈ আহিছে আজি যদিও আপোনালোকে যিটো দেখুৱাইছে অন্ধ্ৰপ্ৰদেশৰ যিটো প্ৰজেক্ট কৰিছে মই ভাবোঁ যে সময়ৰ লগে লগে যেনেকৈ যেনেকৈ এই নিৰ্বাচন আপোনাৰ ডিক্লেয়াৰ হ'ব তাৰপিছত যেনেকৈ যেনেকৈ আপোনাৰ সোমাই যাব এতিয়া আমাৰ এইবাৰ ধৰি লওক আপোনাৰ এটা বিগেষ্ট এডভানটেজ হ'ল কি এই ইলেকশ্যন ডিক্লেয়াৰ কৰাৰ ঠিক আগমুহূৰ্তত ৰাজ ৰাহুল গান্ধী ডাঙৰীয়াৰ যিটো ভাৰত জৰো ন্যায় যাত্ৰা ডেট উইল বি কনক্লুডেড আৰু লগে লগে আপোনাৰ হেৰিত আহি যাব আৰু তেওঁ ইলেকচনৰ কেম্পেইনের কাৰণে হিল বি ফ্রি আৰু ইতিমধ্যেই ইভিন দ ইট ওয়াজ নট সেই টু বি এই পলিটিকেল জার্নি আমাৰ যিটো আপোনাৰ ন্যায় যাত্ৰাৰ কথা কৈছোঁ মোক অনিয়ম দিলে হা গতিকে তথাপিও ইয়ারটা পলিটিকেল ইম্পেক্ট নিশ্চয় এটা থাকিব আৰু ডেট উইল গিভা এডভান্টেজ আৰু আজিৰ সেই মই যিটো কৈছোঁ যে আজিৰ যিটো প্ৰেক্ষাপট ভাৰতীয় জনতা পাৰ্টীৰ যিটো শাসন দলৰ কাৰণে কিন্তু ইমান এইটো যিমানেই যি দেখুওৱা হওক বা আমাৰ বাবে আপোনালোকৰ যিটো অপিনিয়ন প'ল আপুনি এই পৰ্যন্ত দেখুৱাইছে ইয়াৰ আগৰ আগৰ পৰা সেইটো আৰম্ভ কৰিছিল মই যিহেতু এই মুহূৰ্তৰ পৰা সংযোগ হৈছোঁ আমাৰ বাবে অৱধাৰিত আৰু মই ভাবোঁ যে যিবিলাক কাৰকৰ বাবে ৰাজ্য এখনৰ জনসাধাৰণে কেন্দ্ৰ চৰকাৰৰ বা কেন্দ্ৰীয় নিৰ্বাচনত তেওঁলোকৰ মত দিয়াৰ ক্ষেত্ৰত যিবিলাক আৰু একে প্ৰভাৱ বিস্তাৰ কৰে কাৰণ আমি সকলোৱে জানো যে ৰাজ্যৰ নিৰ্বাচন অৰ্থাৎ বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ মাজত তাত তাৰতম্য আছে যিবিলাক এছপিৰেশ্যন লৈ পেলাই মানুহে নিজৰ নিজৰ ৰাজ্যত ভোটদান কৰে ডেফিনেটলি তাত স্থানীয় বহুকেইটা বিষয় আহে ৰিজনেল এছপিৰেশ্যনছ থাকে কিন্তু যেতিয়া লোকসভাৰ নিৰ্বাচনৰ কথাটো আহে য'ত প্ৰধানমন্ত্ৰী নিৰ্বাচনৰ কথাটো আহে এই কথাবিলাক আমি যেনেকৈ এটা আমাৰ নেতৃত্বই কয় বা আমি যাক আমাৰ নিজৰ ইউনিক ফিচাৰ্ছ বুলি কওঁ যে হিন্দীত তিনিটা শব্দ আছে নীতি নিয়ত অৰ নেতৃত্ব নীতি মানে বুজি পাইছোঁ নিয়ত মানে কাম কৰাৰ হেঁপাহ মনোবাঞ্ছা আমি কেনেকৈ হোৱাটো বিচাৰিছোঁ আৰু নেতৃত্ব জানো আমি লিডাৰশ্বিপ এই তিনিওটা বস্তু দুহেজাৰ চৈধ্য চনত ইতিহাস সৃষ্টি কৰি সৃষ্টি কৰি যেতিয়া এন ডি এ চৰকাৰ গঠন হৈছিল নৰেন্দ্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি সেই দুহেজাৰ চৈধ্য চনৰ পৰা দুহেজাৰ চৌব্বিছ চনলৈকে এই সুদীৰ্ঘ দহ বছৰ কালছোৱাত আজি ভাৰতবৰ্ষৰ জনসাধাৰণে চৈধ্যৰ আগৰ কালচোৱাত অটল বিহাৰী বাজপেয়ীৰ সময়ছোৱা বাদ দি পেলাই বাকী যিখিনি সময়ত কংগ্ৰেছ আৰু অন্যান্য নেতৃত্বাধীন চৰকাৰ চলিছিল তেওঁলোকৰ কাম কাজ তেওঁলোকৰ সময়ত থোৱা দেশৰ উন্নয়ন দেশ কিমান আগবাঢ়িছে নাই বৰা মই এইটো ক'বলৈ যোৱা নাই যে দেশত একো হোৱাই নাছিল ঠিক আছে সাতাৱন্ন আঠাৱন্ন বছৰ কংগ্ৰেছ বা অ বিজেপি চৰকাৰ আছিল ভাৰতবৰ্ষত বহুখিনি কাম হৈ হৈছিল কিন্তু ইমান দীঘলীয়া কাৰ্য ক্ৰমণিকাত কিন্তু আৰু বহু কামৰ অৱকাশ আছিল যিবোৰ কাম এতিয়া আমি কৰিবলগীয়া হৈছে বা এতিয়া আমি সেই কামবিলাক সমাধা কৰিবলগীয়া হৈছে সেইবোৰ কাম কৰাৰ কিন্তু অৱকাশ তেওঁলোকে বহু আগেয়ে পাইছিল গতিকে এতিয়া মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো ডিচাইচিভ নেতৃত্ব সিদ্ধান্ত ৰাজনীতিৰ উৰ্দ্ধত গৈ দেশৰ স্বাৰ্থত লোৱা সিদ্ধান্ত দুহেজাৰ চৈধ্য চনৰ পৰা মই যদি ক'বলৈ যাওঁ একদম জি এছ টিৰ পৰা আৰম্ভ কৰি তিনিশ সত্তৰ পৰা আৰম্ভ কৰি ক'ভিড কালচোৱাত যিধৰণে তেওঁ এটা এটা সুন্দৰ নেতৃত্ব প্ৰদান কৰি পেলাই এই সাময়িকভাৱে গোটেই আমাৰ যি বিপৰ্যয়টোক তেওঁ বচাই ল'লে আৰু তাৰপিছত দুশ বিছ কোটি জনসাধাৰণক অকল ভাৰতৰ নহয় বিশ্বৰে সংকট কালত দুশ বিশ কোটি বিভিন্ন দেশৰ জনসাধাৰণক আমি অনুষ্ঠান আমি অনুষ্ঠান দীঘলীয়া সময়লৈকে চলাম আৰু আপোনাক মই প্ৰতিশ্ৰুতি দিছো যে আপোনাৰ নাই এই মুহূৰ্তত আচলতে ৰাজনৈতিক দলৰ নেতৃত্বত থকা সকলৰ কথা শুনাৰে সময় আমাৰ বিশ্লেষণটো অলপমান আৰু অলপ আমি পৰৱৰ্তী সময়ত কৰিলে বেছি ভাল হয় এনেই অবজাৰ্ভটো কৰিয়ে থাকোঁ আৰু কৰি মানে এটা অভ্যাস হৈ গৈছে যে এতিয়া এই মুহূৰ্তত কিন্তু এটা কথা ক'ব লাগিব মই বিজেপিৰ নেতাগৰাকীৰ বক্তব্যও শুনিছোঁ কংগ্ৰেছৰ নেতাগৰাকীৰ বক্তব্যও শুনিছোঁ সামগ্ৰিকভাৱে কিন্তু আৰু অপিনিয়ন পলক পলক লৈ পেলাই যিটো কথা কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে কৈছে কথাটো মিছা নহয় আগতে আমাৰ কেইবাটাও অপিনিয়ন প'লত পোৱাত ভুলো হৈছে কিন্তু যোৱা আগৰ এচেম্বলি প'লকেইটা মোটামুটি ভালকৈ হৈছিলে তাৰ আগৰ পাৰ্লামেণ্টত এবাৰ ভুল হৈছে আৰু এতিয়ালৈকে যিকেইটা অপিনিয়ন প'ল ওলাইছে প্ৰায়কেইটাতে বিজেপিক একেবাৰে যথেষ্ট বহুত বেছি ভোটৰ ব্যৱধানত বিজয়ী হোৱাৰ সংকেত দেখুৱাইছে সেই পুলকেইটাই আৰু আপোনালোকৰটোতো সেইটোকে আমি দেখিছোঁ এই মুহূৰ্তলৈকে যিখিনি ওলাইছে তাত সেইটো ইংগিতেই পোৱা গৈছে আৰু এটা কথা কি জানেনে এইটো ৰাহুল গান্ধী ডাঙৰীয়াৰ ভাৰত জড়ো যাত্ৰা নিয়াৰ যাত্ৰা শেষ হ'ব আৰু চৈধ্য জানুৱাৰীত আৰম্ভ হৈছিল নেকি আমাৰ ইয়াতে কথাটো কি হ'ল তেখেতৰ যাত্ৰা সেই সমাপ্ত হোৱাৰ আগতে দলত মানে এই গোটেই চিট ভাগ বতৰা এইবিলাক হৈয়ে গ'ল সেই বস্তুটো মানে ইমান আৰম্ভণিৰ সময়ছোৱাত তেওঁলোক অকণমান শ্ল' আছিলে কিন্তু পৰৱৰ্তী সময়ত ইমান দ্ৰুতগতিত হ'ল আৰু যোৱা কিছুদিনত আমি দেখিছোঁ বেলেগ বেলেগ ঠাইত এনেকুৱা হৈছে এই যিটো ক্ষমতাকেন্দ্ৰিক যিটো ভুল বুজাবি আসন ভাত ভাগ বটোৱাৰাক লৈ পেলাই যিধৰণৰ ক্লেছবিলাক সেইবিলাক মুকলি হৈ আহিছে সেই ৰৈ থকাই নাই এই সামগ্ৰিকভাৱে এটা ধাৰণা হৈছে ভোটদাতা ৰাইজৰ মাজত মই যিমানখিনি জনসাধাৰণলৈ কথা পাতি পাইছোঁ যে বিৰোধী ঐক্য ভাঙি চিঙি থান মানেই হ'ল নেকি এনেকুৱা এটা ধৰণৰ শংকা এটা হৈছে মানুহৰ মনত যদিও কিছুমান কথালৈ বিজেপিৰ কিছুমান নীতি বা আদৰ্শক লৈ কিছুমান কনফিউজন আছিল বা আমাৰ ৰাজ্যতো কিছুমান সৰ্বভাৰতীয় যিবিলাক নিমিলা কথা কিছুমান আমাৰ ইয়াত নতুনকৈ প্ৰকাশ ঘটিছিলে বিজেপিক লৈ পেলাই নতুন চিন্তাৰ কিছুমানৰ প্ৰকাশ ঘটিছিলে গতিকে কিন্তু এই মুহূৰ্তত কিন্তু গোটেই পৰিস্থিতিটো চাই পেলাই সামগ্ৰিকভাৱে বিৰোধী মৰ্চাৰ ভাঙি থানমান হোৱাৰ এটা আশংকা এটাহে মানে দেখা গৈছে হয় ছাইদুল ইছলাম মই ভাবোঁ যিকোনো এটা ৰাজনৈতিক দলৰ যিটো নিৰ্বাচনী যিটো ফলাফল সেই ফলাফলটো পাঁচটা বিষয়ৰ ওপৰত নিৰ্ভৰ কৰে এটা হৈছে দ অৰ্গেনাইজেশ্যন আনটো হৈছে আনটো হৈছে লিডাৰশ্বিপ তাৰপিছত মটিভেশ্যন তাৰপিছত পাৰ্চেপশ্যন আৰু নেৰেটিভ আৰু এই গোটেইখিনি কৰাৰ ক্ষেত্ৰত এটা কেতিয়াবা যদি নেৰেটিভটো ষ্ট্ৰং কৰিব ট্ৰাই কৰিছে তেতিয়ালৈকে যেতিয়ালৈকে পাৰ্চেপশ্যন এটা ক্ৰিয়েট কৰিব পৰা নাই লিডাৰশ্বিপৰ যিটো ক্ৰাইচিছ অফ ইণ্ডিয়া এলায়েঞ্চত সেই গোটেই বিষয়টোৱে ক'ৰবাত গৈ পেলাই মানুহৰ মাজত যিটো পাৰ্চেপশ্যন তেওঁলোকে ইণ্ডিয়াৰ নামটো দিয়াৰ সময়ত যিটো চৰ্চা হৈছিল সেই চৰ্চাৰ পিছত মানুহে অলপমান পজিটিভলি গোটেই বিষয়টো চাবলৈ আৰম্ভ কৰিছিল মাত্ৰ অপজিশ্যন পলিটিক্সটো চাবলৈ আৰম্ভ কৰিছিল মাত্ৰ সেই সময়খিনিতে নীতিশ কুমাৰে যেতিয়া একেৰাতিৰ ভিতৰতে পদত্যাগ কৰি পেলাই আকৌ নৱেম্বৰৰ কাৰণে মুখ্যমন্ত্ৰী হিচাপে শপত ল'লে এই গোটেই বিষয়টো ক'ৰবাত যেন বোমেৰাং হৈ গ'ল এই গোটেই এই গোটেই কথাখিনিয়ে পাৰ্চেপশ্যন যিটো ক্ৰিয়েট হৈছিলে পাৰ্চেপশ্যনটো ভাঙি পেলালে আৰু আনটো বিষয় হৈছে মই লিডাৰশ্বিপ এই লিডাৰশ্বিপৰ ক্ৰাইচিছটোৰ কথাটো ক'লে বহুতে মোক বেয়া পায় তথাপি মই এটা কথা কৈ থওঁ যে যিটো সময়ত ৰাহুল গান্ধীৰ মূৰত বজাৰ পৰিছে এনেকুৱা বজাৰ পৰিছে তেওঁ এটা সময়ত যে নেৰেটিভ ক্ৰিয়েট কৰিব লাগিছে একে সময়তে তেওঁ দলে অৰ্গেনাইজন কৰিবলগা হৈছে আৰু একে সময়তে তেওঁ ভাৰত জ্বল যাত্ৰা কৰিব লগা হৈছে একে সময়তে তেওঁ ইণ্ডিয়া এলাইন্সৰ কি পাৰ্চন হিচাপে কামখিনি কৰিব লগা হৈছে এই গোটেই কথাখিনিত বাট লিডাৰশ্বিপ এটা ক্ৰাইচিছ ইণ্ডিয়া এলায়েন্সত দেখি দেখা পোৱা গৈছে আৰু গোটেই ইণ্ডিয়া এলায়েন্সৰ যিটো কি পাৰ্টী সেইটো হৈছে কংগ্ৰেছ আৰু কংগ্ৰেছৰ মূল নেতা যদিও আমি মল্লিকাৰ্জুন খৰ্গে সভাপতি বুলি জানো আমি শেষত গৈ পেলাই এনে এই বিষয়টো এনেকৈ বুজি পাওঁ যে যিয়ে নহওক শেষত গৈ পেলাই এভৰিথিং হেজ টু বি এপ্ৰুভ বাই ৰাহুল গান্ধী এনেকুৱা এটা পৰিৱেশ দলটোত হৈছে আৰু তেনেকুৱা যিটো প্ৰেক্ষাপট এই প্ৰেক্ষাপটত ৰাহুল গান্ধীয়ে ভাৰত জোডো যাত্ৰাৰ সময়ত তেওঁৰ বিৰুদ্ধে যিটো এটা পাপু ইমেজ এটা ক্ৰিয়েট কৰিছিল বিজেপিয়ে সেইটো ক'ৰবাত বহু পৰিমাণে সেইটো মচি পেলাব পৰা পাৰিছিল কিন্তু একে সময়তে ইণ্ডিয়ান আইজটো ভাঙি যোৱাৰ পিছত এই যিটো পাৰ্চেপশ্যন তেওঁৰ কেৰেক্টাৰ সম্পৰ্কত সৃষ্টি হৈছিল সেই কেৰেক্টাৰটো ক'ৰবাত অলপমান আকৌ অলপমান ডিমিজ হোৱা আমি দেখিছোঁ আৰু গোটেই কথাখিনি আপোনালোকৰ এই যিটো অপিনিয়ন প'ল তাত ক'ৰবাত ৰিফ্লেক্ট হোৱা যেন মোৰ অনুমান হৈছে হয় এই বিষয়টোত এটা গুৰুত্বপূৰ্ণ কথা হ'ব যোৱা নিৰ্বাচনৰ প্ৰাকখনত নাগৰিকত্ব সংশোধনী আইন এই বি বিৰোধী আন্দোলন আৰু তাৰপাছত অমিত শ্বাহ অসমলৈ আহি লখিমপুৰত ঘোষণা কৰিলে যে চৰকাৰলৈ আহিলে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰিব আৰু ঘোষণা কৰাৰ পাছতো বিজেপিয়ে নখনকৈ আসনত জয়লাভ কৰিবলৈ সক্ষম হ'ল যদিও তাৰ আগতে প্ৰতিবাদে অসম ধুৱাই গৈছিলে হিংসাত্মক ঘটনা কেইবাটাও বিভিন্ন স্থানত হৈছিলে এইবাৰ পুনৰ এই নিৰ্বাচনৰ প্ৰাকখনত কাৰ বিধি বলবৎ কৰিছে আবেদন গ্ৰহণ আৰম্ভ কৰিছে প'ৰ্টেলত আবেদন হৈছে এই মুহূৰ্তত तो सीए के लिए आ, अभी लाने की क्या थी? सारे, आ, जो विपक्ष के नेता है सब कह रहे हैं कि ये ठीक चुनाव के पहले नोटिफिकेशन लेके आए हैं पहली बात तो सीए की जरूरत क्या थी और इसकी नोटिफिकेशन चुनाव के दो या तीन महीने पहले देखिए मैं पहले टाइमिंग की बात करता हूँ जी सारे विपक्षी दल ओवेसी हो राहुल गांधी जी हो या अरविंद केजरीवाल हो या ममता जी हो ये झूठ की राजनीति कर रहे हैं इसलिए टाइमिंग का महत्व नहीं है भारतीय जनता पार्टी ने 2019 में अपने घोषणा पत्र में कहा है कि हम सी लेकर आएंगे और पाकिस्तान अफगानिस्तान और बांग्लादेश के जो शरणार्थी है उनको नागरिकता देंगे तो भारतीय जनता पार्टी का एजेंडा बहुत स्पष्ट है और वो एजेंडे के आधार पर हमें बहुमत मिला है 2019 में ही ये बिल संसद के दोनों सदनों ने पार कर दिया उसके बाद कोविड के कारण थोड़ा लेट हुआ अब टाइमिंग का क्या महत्व है सरकार ने अपनी विल चुने जाने से पहले अभिव्यक्त कर दी है चुनने के बाद फर्स्ट प्रायोरिटी में पहले ही साल में दोनों सदनों से इस कानून को मान्यता मिल गई है रूल्स फॉर्मैलिटी है अब टाइमिंग का या पॉलिटिकल गेन या लॉस का सवाल नहीं है अब विपक्ष त्रुष्टिकरण की राजनीति कर अपीसमेंट की पॉलिटिक्स कर वोट बैंक को कंसोलिडेट करना चाहता है मैं उनको विनंती करना चाहता हूं कि आप एक्सपोज हो चुके हो ये मत करिए पूरे देश की जनता जानती है ये इस देश का कानून है और ये चार साल में मैं कम से कम इकतालीस बार बोला हूं कि ये होगा चुनाव के पहले होगा अब क्या मतलब है टाइमिंग का सवाल करने का इतने साल तो हुआ नहीं ना 2019 के बाद अब हुआ है स्मिता तो... जी मुझे एक बात बताइए व्हील ऑफ लेजिस्लेटर व्हील ऑफ गवर्नमेंट बिल से प्रकट होता है या रूल्स से प्रकट होता है Obviously, बिल से रूल व्यवस्था करता है जो करने में पहले कोविड के कारण और बाकी सारे पॉलिटिकल इश्यूज के कारण लेट हुआ मगर कब से नागरिकता मिलेगी तो 2014 के पहले से वो थम्ब रूल वही का वही है आज क्या फर्क पड़ गया बताइए कोई फर्क नहीं पड़ा है भारतीय जनता पार्टी को के लिए ये पॉलिटिकल गेन का मुद्दा नहीं है भारतीय जनता पार्टी के लिए हमारे नेता नरेंद्र मोदी जी के लिए अफगानिस्तान पाकिस्तान और बांग्लादेश से आए हुए करोड़ों शरणार्थियों सरन, को उनका अधिकार देने का मुद्दा है उनकी वेदना से मुक्ति दिलाने का मुद्दा है और उनकी तीन पीढ़ी को न्याय देने का मुद्दा है जो कांग्रेस पार्टी ने कभी नहीं दिया आप कह रहे हैं करोड़ों लोग यहाँ आएंगे लेकिन ये पॉलिटिकल नहीं है मतलब आपको कोई पॉलिटिकल फायदा नहीं होगा लेकिन जो विपक्ष है वो कहती है कि आ, आप एक नया वोट बैंक बना रहे हैं बीजेपी एक नया वोट बैंक बना रही है अपने लिए देखिए विपक्ष को और कोई काम नहीं उन्होंने तो सर्जिकल स्ट्राइक और स्ट्राइक को भी बताया कि आपका पोलिटिकल फायदा है तो क्या हम टेररिज्म पर कदम न उठाए इन्होंने थ्री को भी बताया कि ये आपके पॉलिटिकल फायदे के लिए कर रहे हैं हम 1950 से कह रहे हैं कि हम 370 को हटाएंगे उनका हिस्ट्री है जो बोलते हैं वो करते नहीं है मोदी जी का हिस्ट्री है जो भारतीय जनता पार्टी ने कहा है नरेंद्र मोदी ने कहा है वो पत्थर की लकील है मोदी की हर गारंटी पूरी होनी 2019 में आपने ए को इंटरव्यू में कहा था कि जो हिंसा हुई थी उस वक्त सी के कारण जो हिंसा हुई थी उस वक्त आपने कहा था एक डिसइंफॉर्मेशन कैंपेन है और आ, वो आप दूर नहीं कर पाए उस डिस इन्फॉर्मेशन को मिस, मिस इन्फॉर्मेशन डिसमेशन जो भी इस बार क्या आ, पार्टी जो है या सरकार जो है उसको अलग कर पाई है सुमिता जी दरमियान में मैंने मैंने कहा फोर्टी वन टाइम इकतालीस बार अलग अलग मंचों से इसके बारे में मैंने डिटेल बात करी है कि इस देश के अल्पसंख्यक अलसं, माइनोरिटीज या तो किसी और व्यक्ति को डरने की जरूरत नहीं है क्योंकि सी में किसी की नागरिकता लेने का प्रावधान ही नहीं है सी सिर्फ और सिर्फ तीन देश अफगानिस्तान पाकिस्तान, पाकिस्तान हुँ। और बांग्लादेश से हिंदू सिख बौद्ध क्रिश्चियन और पारसी जो जैन और पारसी शरणार्थी आए हैं इनको उनका अधिकार देने का कानून है नागरिकता देने का कानून है जिससे इनके जीवन की वेदनाओं को हम कम कर पाए मैं बाकी रिलीजन्स के बारे में बाद में आती हूँ पहले मुसलमान समुदाय के बारे में बात करते हैं क्योंकि चाहे ओवैसी साहब हों चाहे ममता बनर्जी हो और फिर बहुत से विदेशी मीडिया जो है वो भी कह रही है इट्स एन एंटी मुस्लिम लॉ बिकॉज आप मुसलमानों को नहीं शामिल कर रहे हैं तो मुस... वो क्राइटीरिया ही है कि मुसलमान नहीं होने चाहिए ऐसा नहीं है आप इस लॉ को आइसोलेशन में नहीं दे सकते इस देश का एक इतिहास है 15 अगस्त 1947 को देश का विभाजन हो गया देश तीन हिस्सों में बट गया वो बैकग्राउंड है भारतीय जनसंघ भारतीय जनता पार्टी हमेशा विभाजन का विरोध किया हम कभी सहमत नहीं थे इस देश का विभाजन धर्म के आधार पर होना ही नहीं चाहिए था मगर उस वक्त किया गया जब धर्म के आधार पर आप विभाजन करते हो और वहां जो अल्पसंख्यक है उस उन लोगों पर ढेर सारे अत्याचार हो धर्म परिवर्तन कराया जाए इनकी महिलाओं को अपमानित किया जाए वो माँ बहन बेटी के लिए वो शरण में आए भारत की तो क्या उसको यहाँ नागरिकता का अधिकार नहीं है গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল